যোৱাকালি মই মৃণাল শইকীয়া ডাঙৰীয়াৰ এটা বাইক দেখিলোঁ। তাত তেওঁ অতি নিম্ন ৰুচিৰ পৰিচয় দি নামনি অসমৰ মানুহক তুচ্ছ তাৎচল্য কৰা দেখা পালোঁ। মই যদি ভুল কৰা নাই, তেখেতে কৈছে উজনিৰ মানুহখিনি নামনিৰ নিচিনা নহয়, উজনিৰ মানুহৰ আত্মসন্মান আছে, উজনিৰ মানুহ উজনিত থকা তেল কয়লা আদিৰে নামনি অসম চলি আছে। তেখেতৰ এই বিভাজনৰ বক্তব্যক মই তীব্ৰ গৰিহণা দিছোঁ। মৃণাল শইকীয়া ডাঙৰীয়াই নামনি অসমৰ মানুহৰ টেগ বৰ অসম গঢ়াৰ ক্ষেত্ৰত তেখেতে টেগৰ বিষয়ে জানিবলৈ তেখেতে ইতিহাস অধ্যয়ন কৰে। এটা সময় আছিলে যেতিয়া অসমীয়া ভাষা মান্য ভাষা হিচাপে যেতিয়া গ্ৰহণ কৰা হৈছিলে অৰুণোদয়ৰ যুগত, সেই সময়ত নামনি অসমৰ মানুহে বিচাৰিছিলে যে নামনি অসমৰ যিটো ভাষা সেইটোকে মান্য ভাষা হিচাপে লোৱা হওক, আৰু উজনি অসমৰো তেনেকৈ এটা গ্ৰুপে বিচাৰিছিলে নহয় আমাৰ ভাষাটো শিৱসাগৰৰ ভাষাটোকে লওক। আৰু নামনি অসমত অম্বিকাগিৰি ৰায় চৌধুৰীৰ নেতৃত্বত যথেষ্ট তীব্ৰ আন্দোলন হৈছিলে যে আমাৰ কামৰূপী ভাষাটোক বা নামনি অসমৰ ভাষাটোকে মান্য ভাষা হিচাপে ল'ব লাগে। কিন্তু সেই সময়ত নামনিৰ কিছু বুদ্ধিদীপ্ত মানুহৰ সৌজন্যত, বিশেষকৈ ডক্টৰ বাণীকান্ত কাকতিৰ মধ্যস্থতাত, তেওঁলোক শান্ত হ'ল যে নহয়, আমি শিৱসাগৰৰ ভাষাটোকে মান্য ভাষা, অসমীয়া মান্য ভাষা হিচাপে ল'ম। আৰু তাৰ ফলত অসমীয়া আজি যি আমাৰ ভাষা প্ৰতিষ্ঠিত হৈছে, শিৱসাগৰৰ ভাষাক মান্য ভাষা হিচাপে লোৱা হৈছে। গতিকে নামনি অসমৰ এই টেগৰ বিষয়ে তেখেতে অধ্যয়ন কৰক। ইয়াৰ উপৰি আহোম ৰাজত্বকালত মানা নদী কেতিয়াও পাৰ হোৱা নাছিলে আহোম ৰাজত্ব। গোৱালপাৰা ঐতিহাসিকভাৱে পুৰণা গোৱালপাৰা জিলা, ধুবুৰী আদিকে ধৰি কেতিয়াও আহোম ৰাজত্বৰ অন্তৰ্ভুক্ত নাছিলে। কিন্তু যেতিয়া মুছলিম লীগৰ নেতৃত্বত ভাৰত বিভাজন হ'ল, তেতিয়া এই পুৰণা গোৱালপাৰা, বৰপেটা আদিৰ মানুহে তেওঁলোকে সিদ্ধান্ত ল'লে যে নহয়, আমি ভাৰতবৰ্ষৰ লগতহে থাকিম। তাৰোপৰি আটাইতকৈ ডাঙৰ কথা হ'ল, যেতিয়া ৰাজ্য পুনৰ্গঠন আয়োগ হ'ল 1953 চনত, সেই সময়ত এটা লবি, বিশেষকৈ সদৌ অসম বাংলা পৰিষদ, তেওঁলোকৰ ৰমণীকান্ত বসুৰ নেতৃত্বত তেওঁলোকে যথেষ্ট চেষ্টা কৰিছিল যে পুৰণা গোৱালপাৰা জিলাটো বংগৰ লগত অন্তৰ্ভুক্ত হওক। কিন্তু সেই সময়ত শৰৎচন্দ্ৰ সিংহদেৱৰ নেতৃত্বত আমাৰ তেতিয়া গোৱালপাৰা জিলাৰ স্বনামধন্য ব্যক্তি বজলুল বাসিত, আব্দুল করিম, হাজী আব্দুল হুসেন পণ্ডিত, তেনেকৈ দেখি সম্প্ৰদায়ৰ উমৰুদ্দিন হাকিম, শাহাবুদ্দিন আহমেদ, সৈয়দ আহমেদ আলী উৰ্ফে টুকুমিয়া আদি বিভিন্ন ব্যক্তিসকলে ভাষা ৰাজ্য পুনৰ্গঠন আয়োগ, যিটো ফজল আলী আছিলে প্ৰেচিডেণ্ট, কে এম পানিকৰ আছিলে তাৰ মেম্বাৰ ছেক্ৰেটাৰী, আৰু এইচ এম কুঞ্জুৰু সদস্য আছিলে, তেওঁলোকৰ আগত এই মানুহখিনিয়ে সাক্ষ্য দিছিলে যে নহয়, আমি অসমীয়া হয়, আমাক অসমৰ লগত ৰাখিব লাগে, বেংগলৰ লগত ৰাখিব নালাগে। যদি এই নামনি অসমৰ যি গোৱালপাৰা, পুৰণা গোৱালপাৰা কেতিয়াও আহোম ৰাজত্বৰ অন্তৰ্ভুক্ত নাছিলে, যদি তেওঁলোকে সেই সময়ত অসমত থকাৰ সপক্ষে যুক্তি নিদিলেহেঁতেন, তেতিয়াহ'লে আজিৰ এই বৰ অসম কেতিয়াও কল্পনা কৰিব নোৱাৰিলোহেঁতেন। মৃণাল শইকীয়া ডাঙৰীয়াই এই ইতিহাস অধ্যয়ন কৰিব লাগে। আৰু তেওঁ নামনি অসমত বোলে একো নাই, আৰে ভাই, গোৱালপাৰা জিলা অতীতৰে পৰা গোটেই গেজপনি মৰা হাবি হাল ফৰেষ্টৰ কাৰণে বিখ্যাত, আৰু গোৱালপাৰা আজি উজনি অসমত, আমি উজন অসমৰ মানুহকো সন্মান কৰোঁ, আহোম জনগোষ্ঠী সম্প্ৰদায়টোক আমি সন্মান কৰোঁ, যে তেওঁলোকে বৰ অসম গঢ়াৰ ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট ভূমিকা আছে, তেওঁলোকৰ উদাৰতা আছে। ঠিক তেনেকৈ নামনি অসমৰ মানুহখিনি, মই মৃণাল শইকীয়া ডাঙৰীয়াক অনুৰোধ জনাব খোজোঁ যে আহোম স্বৰ্গদেউসকলৰ পৰা আপুনি শিক্ষা লওক। আপুনি উজনি অসমৰ নেতা হ'ব খুজিছে, ভাল কথা, কিন্তু নামনি অসমৰ মানুহক গালি পাৰি এই নেতা হোৱাৰ প্ৰৱণতাটো আপুনি ত্যাগ কৰক। দ্বিতীয়তে, যোৱা কিছুদিন দেখিছোঁ এই নিৰ্বাচনৰ পিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ধুবুৰীবাসীক লৈ আকৌ এটা তেওঁৰ লেতেৰাৰ সাম্প্ৰদায়িক ৰাজনীতি আৰম্ভ কৰিব খুজিছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই, তেখেতক যথেষ্ট হতাশাগ্ৰস্ত বুলি মোৰ অনুভৱ হৈছে। তেখেতক মই অনুৰোধ জনাইছোঁ যে এই ৰিজাল্টৰ পৰা আপুনি অলপ শিক্ষা লওক,
আজি যোৰহাট সংসদীয় সমষ্টি কওক, মধ্য অসম কওক, নামনি অসম কওক, গোটেই হিন্দু মুসলমান উভয়ে মাৰ বান্ধি থিয় হৈছে আপোনালোকৰ সাম্প্ৰদায়িক ৰাজনীতিৰ বিৰুদ্ধে। গতিকে তাৰপৰা আপোনালোকে শিক্ষা লওক আৰু এই ধুবুৰীবাসীয়ে অসমীয়া ভাষা প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যি অৱদান তেওঁলোকৰ, শৰৎ চন্দ্ৰ সিংহ ডাঙৰীয়াৰ ইতিহাস পঢ়িব, তেওঁ একমাত্ৰ চেষ্টা কৰিছিলে তেওঁৰ নেতৃত্বত যাতে সেই মানুহখিনিয়ে অসমীয়া ভাষা মাতৃভাষা হিচাপে লয়। আৰু সেই সময়তে ৰাজ্য পুনৰ্গঠন আয়োগৰ সন্মুখত এই মানুহখিনিয়ে, যিখিনিয়ে নাম ক'লোঁ, বজলুল বাসিত, আব্দুল করিম, হাজী আব্দুল হুসেন পণ্ডিত আদি মানুহখিনিয়ে তেতিয়া তেওঁলোকৰ কথিত দোৱানত যে আমাগো মাতৃভাষা অসমীয়া, আমরা এখন আসাইমে হয়ে গেছি, এই ধরনের তেওঁলোকে সাক্ষ্য দিছিলে। গতিকে সেই ধুবুরী পুরোনা গোয়ালপাড়া বাসী আপনি আপনার সাম্প্রদায়িক রাজনীতির কারণে তুচ্ছ তাচ্ছিল্য করা বন্ধ করক, আপনি অলপ রাইজর পালস বুঝক। ইয়াত কোনো অকল ধুবুরীবাসী নয়, উজনির পৰা ধুবুরী যোৰহাট সংসদীয় সমষ্টি কক, উজনি অসম কক, মধ্য অসম কক, নামনি অসম কক, আপনালোকৰ এই সাম্প্রদায়িক রাজনীতির বিরুদ্ধে মাৰ বান্ধি থিয় হৈছে। আপোনাৰ এই সাম্প্রদায়িক খেলাটো আৰু যে বেছি নচলিব, সেইটো ইতিমধ্যে অসমৰ ৰাইজে ইঙ্গিত দিছে। তাৰপৰা নতুন শিক্ষালৈ আগবাঢ়ক।